নমস্কাৰ মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া দুপৰীয়া হ'ল, মই দেহা মানুহ গা পা ধুৱাই কৰি খোৱালোঁ। খুৱাই কৰি লৈ পেলাই মায়ে চাহ একাপ কৰি আনিলে, খালোঁ। খাই কৰি লৈ ভাবিছোঁ অকণমান ফুলত লাগোঁ, মানে ৰাতিপুৱাবেলা খাই কৰি গৈ আৰু আজৰি হৈ গৈ অকণমান আগফালে বহোঁ যে সদায় মই তাপ কেইটামান ঠিক ঠাক কৰিছিলোঁ। আৰু এটা ঠিক কৰিবলৈ তাই দেহা মানে আমনি কৰিলে, তাইক সেই আনি গা পা ধুৱাই কৰিলে, তাই টোপনি ধৰিলে, তাই আমনি কৰিলে, তাইক আনি গা চা ধুৱাই কৰি লৈ শুৱাই ল'লোঁ। এতিয়া ভাবিছোঁ বাকী থকা কামখিনি গৈ কৰোঁগৈ। আৰু মোৰ কালি ৰাতিৰ পৰা গাটো অকণমান বেয়া লাগিছে, মানে কি হৈছে, জ্বৰ জ্বৰ টাইপ লাগি আছে, ডিঙিটো চেৰচেৰাই কৰি পেলাই আছে। এতিয়া যদি বিচনাত তাইৰ ওচৰতে যদি অকণমান বিচনাত বাগৰি দিওঁ, গাটো হয়তো চাগে আৰু অকণ বেছি বেয়া হৈ যাব পাৰে। সেইকাৰণে ভাবিছোঁ নাই, ভাল লগা কামটোকে কৰোঁগৈ গৈ, অকণমান আগফালৰ বাৰান্দাখন মুকলি মুকলি, তাত ধুনীয়াও লাগে থাকি, আৰু ভাল লগা কামটো কৰোঁ আৰু আপোনালোককো দেখাওঁ কিনো কৰি আছোঁ। ব'লক তেন্তে এতিয়া মই এই লাকি বেম্বোজোপা, মানে বুঢ়াডাল গৈছিলোঁ, বুঢ়াডালকেইটা এই নতুনখিনি তলৰ পৰা পুলি আহিছে যে, কাটি কৰিলোঁ। এতিয়া ধুনীয়াকৈ এইখিনি আহিব, এইজোপা কৰিলোঁ। আৰু ইফালে আৰু এটা টাব ঠিক কৰিলোঁ, আৰু এটা টাব এই ফুলজোপা ঠিক কৰিলোঁ। এইজোপা যে দেখিছে, ইয়াৰ ডাঙৰ এজোপা হৈছিলে, গছজোপা মানে কি হ'ল, বাঢ়ি আহি এই টাবৰ ইপিনে ছাইডলৈ হৈ গ'ল, মাছ ইফালে ছাইড খালী হৈ গ'ল যে, মই সেইজোপা উঠাই দিলোঁ। এই পুলিটো আকৌ তলতে হৈ আছিলে, ফুলনিত বাহিৰত হৈ আছিলে, সেইটো আনি ইয়াত ৰুই দিলোঁ। আৰু মই এইফালে এই মানি প্লাণ্টজোপা দেখিছেনে, এজোপা এনেকৈ ইয়াক খুলি থৈছোঁ, ইমান সোপা হৈ আছে। এয়া ইয়াৰ পৰা টাবৰ পৰা আঁতৰাই দিলোঁ, টাবৰ পৰা আঁতৰোৱা নাই, মানে লাঠি এইবোৰ আঁতৰাই দিলোঁ, এইবোৰ দেখিছে, এইবোৰ দি এনেকৈ সেইডালো দিয়া আছিলে, সেইডাল যে খেৰ দি বনোৱা সেইডালো দিয়া আছিল। আৰু মায়ে কিবা মানে চিলিঙি টাইপ এখন এনেকৈ বৈ ইয়াত লগাই দিছিল, তাতে গোটেইজোপা বগাই আছিল, কিন্তু বেছি হৈ গ'ল, নাটা হৈ গ'ল যে, মই সেইকাৰণে খুলি পেলালোঁ, সেইজোপা খুলি দিলোঁ। আৰু এডাল দেউতাই বনাই দিছে, এডাল এতিয়া এই লাঠিডাল বনাই দিছে, এডাল এই গ্ৰীণ কালাৰ নেটটো যে, সেইটো দি এনেকৈ ৰছী দি বনাই দিছে, এডাল ইয়াত দি এজোপা ঠিক কৰিম এতিয়া, তাকে চাওঁ কি কৰিব পাৰোঁ। এজোপা চাওকচোন, লাঠিডাল অকণ বেছিয়ে ওখ হ'ল, হ'ব এডাল বাঢ়িয়ে যায় নহয় মানি প্লাণ্ট, এজোপা কৰি দিলোঁ, ধুনীয়াকৈ কমাই দিলোঁ। নহ'লে এই ইমান সোপা যেতিয়া হৈ আছিলে, একেবাৰে লেতেৰা লাগি গৈছিল দেখিবলৈ, মানে আৰু পানী চানি দিবও দিগদাৰ নহয়। এনেকুৱা হ'লে এনেকৈ লাঠিত থাকিলে ধুনীয়া হ'ব। এই তিনিডাল মাত্ৰ ৰাখিছোঁ মই, দুডাল অকণমান দীঘলকৈ এনেকৈ বগোৱাই দিছোঁ, মানে লতাই আছিলে এয়া বান্ধি দিছোঁ। আৰু মানি প্লাণ্টক মই মানি প্লাণ্টৰ এইবোৰ যে শিপাবোৰ দিয়ে বান্ধিছোঁ, ৰছী দৰকাৰী হোৱা নাই, এইবোৰ লৈ এয়া দিয়ে বান্ধি দিছোঁ মই। এতিয়া ধুনীয়াকৈ পানী দি মানে স্প্ৰে কৰি দিওঁ, পাতবোৰ চাফা হৈ যাব। ইয়াৰ সব পাতবোৰ ধূলি চুলি লেতেৰা হৈ আছে, আৰু এইটো একে শুকাই আছে, বহুদিন পানীয়ে দিয়া হোৱা নাই, দিগদাৰ, মানে এইখন থাকোঁতে একে বহুত দিগদাৰ হৈছিল এজোপাত। এইটো বগাই গ'লে ধুনীয়া লাগিব, এনেকৈ চাফা লাগে এজোপা। পানী ভৰাই আনিছোঁ, ধুনীয়াকৈ ধুই কৰি লৈ এইটো দি স্প্ৰে কৰিব, ধুনীয়া হ'ব। খালী বটল যিহেতু যোগাৰ কৰিছোঁ, মানে মই এইটো লাকি বেম্বোজোপাৰ এইকেইটা ডাল, চাৰিটা ডাল কাটি দিছিলোঁ, এইকেইটা ইয়াতে পানীত থৈ দিছোঁ, এইকেইটা এতিয়া সজাই থ'ব লাগিব, সেইকাৰণে মই থৈ দিছোঁ, পানীকে সজাই থৈ দিব লাগিব। পাত বৈ উৰাই দিওঁ, বটলত ভৰাই থ'ম, এতিয়া কৰিডৰতে সজাই থ'ম, এইখিনিতে থ'ম, এই বোৰ্ডখনৰ তলতে এনেকৈ থ'লে ধুনীয়া লাগিব। এইটো ইয়াতে থৈ দিছোঁ, ইয়াত ভৰাই দিম এতিয়া, পাতবোৰ গুচালোঁ, ইয়াত পাতবোৰ তলফালৰ পৰা পাতবোৰ গুচাই ওপৰত কেইটামান ৰাখিছোঁ, আখি ধুই আনিলোঁ ধুনীয়াকৈ, ভাল লাগে এনেকৈ থাকিলে, মই বৰ ভাল পাওঁ। এনেকুৱা খালী খালী তলটো দেখিবলৈ এইফালৰ পৰা দেখা, এনেকৈ সোমাই গ'লে কৰিডৰটোত কিনে হৈ যাবা। মানি প্লাণ্টৰ লতাখিনিৰ পৰা এইখিনি ওলাল আগ সজাই থ'ব লাগিব। এতিয়া এইখিনি মই ধুই আনিছোঁ ধুনীয়াকৈ, টুকুৰা টুকুৰা কৰি, একদম পেলাই দিবলৈ মন নাযায় এই বস্তুবোৰ, লতাবোৰ বা এইবোৰ এনেকুৱা এনেকুৱা আগবোৰ উলিয়াই ল'লোঁ, মানে ধুই কৰি লৈছোঁ। এতিয়া বাতি কিবা এটাত
পানী দি থ'বলৈ বৰ ধুনীয়াকৈ চাওঁগৈচোন কি পাওঁ। এইটো ইয়াত দি দিলোঁ, এইটো আছিলে অকণমানিকা মলা, এইটো দেউতাই পুৰীৰ পৰা ইয়াত ভোগ আনিছিলে, পুৰীৰ যিটো মেইন ভোগ আন হয় ইয়াতে দিছিলে, এইটো মই থৈ দিছিলোঁ যোৱাবাৰ আহোঁতে থৈ দিছিলোঁ, যোৱাবাৰ নহয় মই জানুৱাৰীত আহোঁতে তেতিয়া গৈছিল যে থৈ দিছিলোঁ, এই দুটাই সজালোঁ, মৰম লাগিছে দেখিবলৈ। এইটো এতিয়া থ'ম আমি ক'ত, এইপিনে শ্ব'কেছটোৰ ওপৰতে থৈ দিওঁ, কি হয় পেলাব মন নাযায়, তাৰ ফলত এইবোৰ সজাব লগা হয়, এইটো ধুনীয়া লাগে, সজাই ভাল লাগিছে দেই দেখিবলৈ। এইটো মই বিৰাট ধুনীয়া দেখিছোঁ, আপোনাক ক'বচোন কেনেকুৱা দেখিছে। ভাতকেইটা খাই লওঁ, মই দেহনক খোৱা কৰি লৈ খাব আহিছোঁ, আজিও কলপাতত খাম। এইয়া ভাত, এপিনে দালি নেমন দিয়া, এপিনে ভাজি, এইটো কি ভাজি, অমিতা আলু স্কোৱাচ ভাজি নেকি, এইফালে নৰসিংহ পাত ফ্ৰাই এটা বইল দিম, চাটনি মই আচাৰ অকণ আনি লওঁ, আচাৰ অকণ হ'লে মোৰ ভাল লাগে খাই ভাতকেইটা, আৰু কলপাতত ভাল লাগে, কলপাতখন লেৰেলি কল বাৰু তথাপিও ধুনীয়া লাগে খাই, খাই লওঁ এতিয়া দেই। এতিয়া খাব লৈছোঁ একেবাৰে সন্ধিয়া চাহ, দুপৰীয়া ভাতৰ পিছত একেবাৰে সন্ধিয়া চাহ কাপ দেখাইছোঁ, এটা বস্তু কাৰণ দেখাইছোঁ, এইটো বাৰু কোনে কোনে খাইছিলে, ইয়াৰ ভিতৰত চেনি আছে, এনেকৈ কোনে কোনে খাইছিল বাৰু, আগতে আমি টিফিনো লৈ যাওঁ, সন্ধিয়াও মায়ে বনাই দিয়ে, আজিও লুচি বনোৱা দেখি মই ক'লোঁ মোক এনেকৈ আকৌ বনাই দিয়াচোন, এই দুটা বনাই দিছে মোক, বহুত টেষ্ট লাগে খাবলৈ, কোনে কোনে খাইছিল বাৰু কমেণ্ট কৰিবচোন, এই বস্তুটো ইমান টেষ্টি হয় খাবলৈ, এই তুলসীৰ ভিতৰত চেনি সুমুৱাই দি এনেকৈ ভাজ কৰি দিয়ে, ভাজি দিয়ে, আগতে যেতিয়া স্কুললৈ এইটো টিফিন নিওঁ কেতিয়া লেজাৰ দিয়ে, কেতিয়া লেজাৰ দিয়ে লাগি থাকে মোৰ মানে, আৰু তেতিয়ালৈ চেনিখিনি গলি একদম ৰস হৈ যায়, ইমান ধুনীয়া লাগে খাবলৈ। যাওঁ এতিয়া চাহকাপ খাই লওঁগৈ মই, সন্ধিয়াৰ পৰা কফি একাপ খাওঁ খাই লাগিছে, চাহ তাহটো খালোৱে, কিন্তু সন্ধিয়া চাহ মাক ক'লোঁ কফি বনাম খাবা, মায়ে কৈছে এই মই কফি নাখাওঁ, দেউতা আহিলে খাবি, দেউতা বজাৰ কৰিব গৈছিল, এতিয়া দেউতাও আছে, এতিয়া খাওঁগৈ, দেহা মানুহ খোৱালোঁ, আৰু এতিয়া দেউতাই মই কফি একাপ খাওঁগৈ, মানে কফিটো দেখি থাকিলে খাই থাকিব মন যায়, যাওঁ এতিয়া। এইপিনে গাখীৰ বহাই দিছোঁ, ইয়াত চেনি দি দিছোঁ, আৰু দিছোঁ মই ডেইৰি মিল্ক টুকুৰা কৰি, ইমান ধুনীয়া লাগে ডেইৰি মিল্ক দিলে কফি খাই, এইফালে কাপত কফি দি থৈ দিছোঁ, এইকেইটা কাপত কফি খাই বিৰাট ধুনীয়া লাগে, মই কফি হ'লে এইকেইটা উলিয়াই লওঁ কাপ, ডেইৰি মিল্কটো গলাটো সেই মিনিটতে পটককৈ নগ'লে আকৌ ডেইৰি মিল্কটো, আজি গলি গ'ল নেকি, এই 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 টুকুৰা হৈ আছে দেখিছে নাই গলা, দেউতাকো দিলোঁ, ময়ো লৈ আনিছোঁ খাবৰ কাৰণে, মানে মই ভিতৰলৈ লৈ আনিছোঁ কিয় ভিডিঅ'টো এণ্ড কৰিব লাগে, সেইকাৰণে মই কফি কাপ ভিতৰলৈ লৈ আহিছোঁ, আৰু আজি ভিডিঅ'টো তেন্তে এইখিনিতে সামৰি দিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে আহিছোঁ কফি খাই খাই শেষ কৰিছোঁ আজি ভিডিঅ'টো।